আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটেকাফ কি এটেকাফ কেনেকৈ কৰিব লাগে মহিলাসকলে এটেকাফ কেনেকৈ কৰিব লাগে পুৰুষসকলে কেনেকৈ কৰে আৰু এটেকাফ কৰিলে কি পুণ্য লাভ কৰে কি ফজিলত আছে এটেকাফৰ এই সকলোবোৰ আজি মই আপোনালোকৰ বাবে এই ভিডিঅ'টোত লৈ আহিছোঁ আৰু আশা কৰিছোঁ আজি এই ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব বলক যাতে দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টো লৈ আগবাঢ়োঁ আল্লাহৰ সন্তুষ্টি লাভৰ উদ্দেশ্যে আৰু আশীৰাদত পুণ্য পোৱাৰ উদ্দেশ্যে শৰীৰতৰ নিষিদ্ধকৰণ কাৰ্যৰ পৰা বিৰত থাকি মছজিদত নিবদ্ধ হৈ থকাকৈ এটেকাফ বোলে কিন্তু মহিলাসকলে এতেকাফ ঘৰত কৰিব লাগে আৰু পুৰুষসকলে মছজিদত কৰিব লাগে পবিত্ৰ ৰমজান মাহৰ শেষৰ দহ দিন পাঁচ অক্টো নামাজ জামাতৰ সৈতে আদায় কৰা প্ৰতিটো মছজিদত এটেকাফ কৰা চুন্নতে মক্কিদা আল কিফায়া অৰ্থাৎ মহল্লাবাসীৰ এজন নাইবা তাতধিকজনে এতেকাফ কৰিলে গোটেই মহল্লাবাসীয়ে চূৰ্ণত পৰিত্যাগ কৰা গুনাহৰ পৰা বাচিব যদি মহল্লাৰ এজন ব্যক্তিও এটেকাফ নকৰে তেন্তে গোটেই মহল্লাবাসী গুণাহগাৰ হ'ব এতিয়া আমি জানিলো আহক মহিলাসকলৰ এটেকাফ সম্পৰ্কে মহিলাইও এটেকাফ কৰা চূৰ্ণত মহিলাসকলে এটা কথাৰ প্ৰতি লক্ষ্য ৰখা অতি দৰকাৰ যে যিজনী মহিলাই এতেকাফ কৰিবলৈ ইচ্ছা কৰিব তাই যেন স্বামীৰ পৰা অনুমতি লৈহে এতেকাফ কৰে মহিলাসকলে ঘৰৰ ভিতৰৰ নামাজ পঢ়া ঠাইত এডেকাফ কৰিব লাগে যদি মহিলাসকলৰ ঘৰত নামাজ পঢ়া কোনো নিৰ্দিষ্ট ঠাই নাথাকে তেন্তে ঘৰৰ যিকোনো কোঠালিত এডেকাফ কৰিব পাৰে এডেকাফৰ ফজিলত এটি সদৃশত আহিছে যে হুজুৰ মহম্মদ চাল্লাহামে ফৰ্মাইছে যিজন মুছলমানে পবিত্ৰ ৰমজান মাহৰ শেষ দহদিন এটেকাফ কৰিব সেইজন মুছলমানে দুবাৰ হজ কৰা আৰু দুবাৰ উমৰা কৰাৰ পুণ্য পাব আন এটি সদস্যত আহিছে হুজুৰ মহম্মদ চাল্লাহামে ফৰ্মাইছে এটেকাভকাৰীয়ে গুণাহৰ পৰা বিৰত থাকে এটেকাভকাৰীয়ে যিবোৰ নেক কাম কৰিব নোৱাৰে যেনেবা জামাজৰ নামাজ কাফোন দাফোন কৰা বেমাৰীৰ খা খবৰ লোৱা ইত্যাদি সেইবোৰ নেক কাম আমল কৰাৰ সময় তো পুণ্য পাব এডেকাফকাৰী এনেকুৱা ভিক্ষাৰী লেখীয়া যি নিজৰ অভাৱ পুণ্যৰ নিমিত্তে কোনো ৰজাৰ দৰবাৰত দীঘলী পৰি থাকে আৰু নিজৰ অভাৱ পূৰ্ণাৰ্থে ৰজাৰ ওচৰত বাৰে বাৰে মিনতি কৰি থাকে এনে অৱস্থাত নিশ্চয়কৈ ৰজাই ভিক্ষাৰীৰ অভাৱ পূৰণ কৰে তদ্ৰুপ এডেকাফ কৰিও মছজিদত অৰ্থাৎ আল্লাহৰ ঘৰত গৈ দৰখাস্ত কৰি থাকে সেয়ে মোৰ মৌলা তুমি মোক যেতিয়ালৈকে ক্ষমা নকৰা মোৰ নেক আশাবোৰ পূৰণ নকৰা মই তোমাৰ দৰবাৰৰ পৰা আঁতৰি নাযাওঁ চাওক কিছুদিন কষ্ট কৰিলে কিমান ডাঙৰ নিয়ামত হাচিল হয় কিন্তু সম্প্ৰতি আপচোচ কথা যে কিছু মুছলমান ব্যক্তিত মুছলমানে এটেকাফ কৰিবলৈ অনিচ্ছুক ইয়াৰ কাৰণ বহুতো হ'ব পাৰে যে ঈদৰ পূৰ্বে মানুহৰ উপাৰ্জনৰ ঋতু এইকেইদিন উপাৰ্জন নকৰিলে হেনো উপাৰ্জনৰ ঋতু পাৰ হৈ যাব মুছলমানে দুনিয়াৰ অকণমান মালৰ লালচত পৰি বিৰাট পুণ্য গোটোৱাৰ ঋতুৰ প্ৰতি অৱহেলা কৰে আল্লা তালাই আমাক আটাইকে পবিত্ৰ ৰমজান মাহত এটেকাফ কৰিবলৈ টফিক দান কৰক আমি আজিৰ এই ভিডিঅ'টোত ইমানেই আজিৰ এই ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু যদি ভাল পালে তেন্তে প্লিজ আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰি দিব আজিলৈ ইমানতে সামৰিছোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম আচলাম